নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 এম যে ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই এজিথ্ৰ'মাইচিন অৰ্থাৎ এজিটাছ XL 200 ছাছপেনশ্যনৰ বিষয়ে আলোচনা কৰিম। এই চিৰাপটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান আৰু ইয়াৰ কোম্পানীটোৰ নাম কি, এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কিবা ছাইড ইফেক্ট হ'ব নেকি আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰা হ'ব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, এই চিৰাপৰ মূল্য হ'ল 103 টকা আৰু এই চিৰাপটো মেনুফেকচাৰ কৰিছে জুভেণ্টাছ হেল্থ কেয়াৰ লিমিটেড। এই পেকটো 30 ml পেক হয় আৰু ইয়াত থকা কম্পজিশ্যনসমূহ হ'ল ইয়াতে এজিথ্ৰ'মাইচিন 200 mg আছে। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, এজিটাছ XL 200 চিৰাপটো এণ্টিবায়'টিক চিৰাপ হয়। যিকোনো ধৰণৰ বেক্টেৰিয়েল ইনফেকশ্যন হ'লে এই চিৰাপটো ব্যৱহাৰ কৰা হয়। এই এজিথ্ৰ'মাইচিন সাধাৰণ ঠাণ্ডা লগা, ফ্লু বা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত ৰোগসমূহ ঠিক নকৰে, কাৰণ এই চিৰাপটো অকল বেক্টেৰিয়াৰ দ্বাৰা সংক্ৰমিত হোৱা ৰোগসমূহ ঠিক কৰাত সহায় কৰে। যদি কোনো লোকৰ কাণৰ ইনফেকশ্যন হয়, ডায়েৰিয়া হয়, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ উপৰি আন বহুতো মেডিচিনৰ সৈতে আপোনালোকে মেলেৰিয়া ৰোগ নিৰাময় কৰাত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই চিৰাপটো আপোনালোকে ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ কেতিয়াও ব্যৱহাৰ নকৰিব। এই এজিটাছ XL চিৰাপটো স্কিনৰ ইনফেকশ্যন, টনচিলাইটিছ আদি বেমাৰত ব্যৱহাৰ কৰা হয়। যদি কোনো লোকৰ বিভিন্ন অন্তৰৰ ইনফেকশ্যন হয়, জনাংগত ইনফেকশ্যন হয়, এনেকুৱা কণ্ডিশ্যনতো এই চিৰাপটো ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰি ক্লামাইডিয়া, চাইনোচাইটিছ, গনৰিয়া, চকুৰ ইনফেকশ্যন আদি বেমাৰতো এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই চিৰাপটোৰ ড'জ ৰোগীৰ বয়স, ওজন আৰু ৰোগৰ ওপৰত নিৰ্ভৰ কৰি ব্যৱহাৰ কৰা হয়। আপোনালোকে এই চিৰাপটো কেতিয়াও নিজাকৈ ব্যৱহাৰ নকৰিব, সদায় ডক্টৰৰ পৰামৰ্শ লৈহে আপোনালোকে ব্যৱহাৰ কৰিব। বন্ধুসকল, এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ ডায়েৰিয়া হোৱা, পেটৰ বিষ হোৱা, বমিৰ ভাৱ, বমি হোৱা, জ্বৰ, গেছ, এচিডিটি আদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই এজিটাছ XL 200 চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।